আপোনাৰ কিডনী সুস্থ হৈ আছেনে? আপোনাৰ দেহত যদি কিছুমান লক্ষণে দেখা দিছে তেন্তে আপোনাৰ কিডনী অসুস্থ হ'ব পাৰে। যদিহে আপোনাৰ দেহত এই লক্ষণসমূহে দেখা দিছে তেন্তে শীঘ্ৰে চিকিৎসকৰ ওচৰ চাপক। আমাৰ শৰীৰৰ প্ৰতিটো অংগই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। হৃদযন্ত্ৰ, মগজু আৰু হাওঁফাওঁৰ দৰে আমাৰ বিকয়ে শৰীৰত নিয়মিতভাৱে কাম কৰি থাকে। ব্ৰিটেইনৰ ৰাষ্ট্ৰীয় স্বাস্থ্যসেৱাৰ এক প্ৰতিবেদনত প্ৰকাশ পাইছে যে বিকৰ কাম হৈছে শৰীৰৰ পৰা বিষাক্ত পদাৰ্থ বাহিৰ কৰি পেলোৱা, অৰ্থাৎ অপ্ৰয়োজনীয় পদাৰ্থসমূহ উলিয়াই অনাত সহায় কৰে বিকয়। কিন্তু বিকৰ সমস্যা হ'লে এনেসমূহ লক্ষণে শৰীৰত দেখা দিব পাৰে। মুখ হাত ভৰি ফুলা। আমি খোৱা খাদ্যৰ কিছু মৌল শৰীৰৰ বাবে উপযোগী, কিন্তু কিছুমান আছে যিয়ে শৰীৰৰ ক্ষতি কৰিব পাৰে। শৰীৰৰ ক্ষতি কৰা উপাদানসমূহ সময়মতে আঁতৰাই পেলোৱাটো বিকৰ কাম। ইয়াৰ ফলত শৰীৰ সুস্থ হৈ থাকে, কিন্তু বহু কাৰণত বিকৰ দ্বাৰা এই কামসমূহ ক্ৰমান্বয়ে হ্ৰাস পাবলৈ ধৰিছে। ইয়াৰ ফলত বিষাক্ত পদাৰ্থবোৰে তেজৰ মাজেৰে শৰীৰত চলাচল কৰিবলৈ আৰম্ভ কৰে। ইয়াৰ কাৰণে মুখ, ভৰি, চকু ফুলিবলৈ ধৰে, ৰক্তহীনতা হ'ব পাৰে। বিকয় ৰক্তকণিকা উৎপন্ন কৰে। যেতিয়া কিডনীয়ে সঠিকভাৱে কাম নকৰে তেতিয়া ৰক্তকণিকা হ্ৰাস পাবলৈ ধৰে। ইয়াৰ ফলত ৰক্তহীনতাৰ সমস্যাৰ সৃষ্টি হয়। এনে হ'লে প্ৰয়োজনীয় অক্সিজেন আৰু পুষ্টিকৰ উপাদান মগজু আৰু পেশীলৈ নাযায় আৰু ব্যক্তিজনৰ মুখখন শেঁতা পৰিবলৈ আৰম্ভ কৰে। লগতে সকলো সময়তে ভাগৰুৱাও অনুভৱ কৰে। প্ৰস্ৰাৱত তেজ আহিব পাৰে, কিন্তু যেতিয়া কিডনীৰ পৰা সমস্যা আৰম্ভ হয় তেতিয়া প্ৰস্ৰাৱ হোৱাৰ পদ্ধতি পৰিৱৰ্তন হ'ব পাৰে। প্ৰস্ৰাৱত তেজ ওলাব পাৰে বা প্ৰস্ৰাৱ ফেনযুক্ত আৰু বুদবুদৰ দৰে হ'ব পাৰে। যদিহে এনে লক্ষণ দেখা যায় তেন্তে বিকৰ সমস্যা গুৰুত্ব সহকাৰে ল'ব লাগে। এই লক্ষণসমূহো দেখা দিব পাৰে। বিকয়ে শৰীৰত থকা তৰল পদাৰ্থসমূহ পৰিচালনাৰ কাম কৰে। কিডনীত কোনো সমস্যা হ'লে হাওঁফাওঁত পানী জমা হ'ব পাৰে। ইয়াৰ ফলত শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ সৃষ্টি হ'ব পাৰে। এই অৱস্থাক হাইপাৰ ভলেমিয়া বুলিও কোৱা হয়। কিছু লোকৰ বুকুৰো বিষ হ'ব পাৰে আৰু খজুৱতি, শুকান ছাল বিকৰ ৰোগৰ লক্ষণ হ'ব পাৰে। তেজত খনিজ পদাৰ্থ আৰু পুষ্টিকৰ উপাদানৰ ভাৰসাম্যহীনতাৰ এক প্ৰকাৰৰ অসুস্থ বিকৰ লক্ষণ হ'ব পাৰে। আজি আমি আলোচনা কৰিলোঁ কিডনী ৰোগৰ কিছুমান বিশেষ লক্ষণ। গতিকে সুস্থ থাকক, সবল থাকক, কিয়নো সুস্থ শৰীৰেহে সুস্থ মনৰ সৃষ্টি কৰিব পাৰে।